তো হেল্ল' জিঅ' ষ্টুডেণ্টছ এণ্ড ৱেক টু মই ইউটিউব চেনেল বিৰিেনচাৰ ওড়িয়া প্ৰথম থাৰি পেলাই চেনেলটো ভিউ কৈছিলে চেনেলটো সবসক্ৰাইব কৰিব ভুলিবেনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব ভিডিঅ'টো নিশ্চিতভাৱে অধিক অধিক পৰিমাণে চেয়াৰ কৰোঁ তাৰপিছত চলু আজিৰ ভিডিঅ'ৰে আমি আপোনালোকে আছিছোঁ জৱাহন বোদ বিদ্যালয়ৰ প্ৰৱেশ পৰীক্ষা কেতিয়াবা মাথমেটিক্সৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন বিশেষক এই ভিডিঅ'ৰে আমি আলোচনা কৰিব যাওঁ প্ৰশ্নগুড়িক আপোনালোকৰ অনুপাত সমানুপাত সম্বন্ধীয় কোৱশ্চিন গুড়িক ৰো ডেৰি নকৰি চলু ষ্টাৰ্ট কৰি দবা ফাৰ্ষ্ট কোচ্চন দেখুচোন স্ক্ৰিন দুইটি সংখ্যার অনুপাত রয়েছে তিন অনুপাত আঠ এবং সে দ্বয়ের অন্তর আপনার দিয়েছি শহে তালে তাহলে সান সংখ্যাটি কে সো আপনার এইভাবে প্রশ্নর কিভাবে সলভ করি দেখুন আপনার কিন্তু দুইটি অনুপাত আপনার কে তিন অনুপাত আঠ দুটি সংখ্যার অনুপাত আপনার মনে করুন গোটে সংখ্যা নিয়ে যা থ্রি নেবে চ' সান সংখ্যাটা হেৰি আপোনাৰ থ্ৰী এস বাৰটা হেৰি এইট এশ্ন অনুসাৰে আপোনাক ক' কৰি সংখ্যা দ্বাৰা অন্তৰ হ'ল শহে পন্দৰ অৰ্থাৎ এইট এছ ৰু থ্ৰী এক্স আপোনাৰ যদি ফেডুচি আপোনাৰ তাৰ ফেৰাণ ফল পাওঁ শহে পদৰ চ' পিলা মানে কোনটো এইট এু থ্ৰী এছ গ'লে আপোনাৰ কেতিয়া ৰব ফাইভ এস চ' ফাইভ এক্স ইজু শহে পোন্ধৰ চ' এসৰ মূল্য কেতিয়া শেহে পন্দৰ বিভক্তক পাঁচ চ' শহে পন্দৰ কু পাঁচ ভাগ কলে আপোনাৰ পাঁচ দু দহ বলিলা একে পোন্ধৰ পাঁচ তিৰি পোন্ধৰ চ' এছৰ মূল্য আপোনাৰ পাইলে তেইছ সো আপোন ক' পচাৰি না সান সংখ্যা কেতে সংখ্যা টি আপোনাৰ থ্ৰী এছ নাই চ' থ্ৰী গুণ ন এছৰ মূল্য আপোনাৰ পাইলে তেইছ চ' তেইছ তিৰি আপোনাৰ কেতিয়া পলি আছিলা নিক্সটি নাইন হৈ যাব ইয়াৰ উত্তৰ অ'কে দেখোন আপোন মানৰ কোশ্চিন আনসার কোথাও রয়েছে অপশন নম্বর থ্রি রে বুঝিপার্লে পরবর্তী প্রশ্ন যদু ও মাধব পাখে টার অনুপাত সাত অনুপাত এগার যদি মাধব পাখে শহে একুশ টঙ্কা যদু পাখে কত আছে সো আপনার যদু ও মাধব পাখে থিবা টাকার অনুপাত দিয়ে যাই সাত অনুপাত এগার সো মনে করুন যদুর পয়সাটা হয়ে পয়সাটা অ'কে ত' প্ৰশ্ন অনুসাৰে আপোনাক ক' কৰিছে মাধৱ পাখেৰে কেতিয়া অঁ শেহে একৈশ টকা চ' মাধৱৰ টকা আপোনাৰ কেতিয়া ইলেভেন এক্স চ' প্ৰশ্ন অনুসাৰে ইলেভেন এক্স এক্স ইজু শেষ একৈশ চ' এছৰ মূল্য কেমি ভাৰিব ন শে একৈশ ডি ডিভাইডেড বাই এঘাৰ চ' শহে একৈশ এঘাৰ দ্বাৰা ভাগ গ'লে আপোনালোকৰ এক্সৰ মূল্য পাই আপোনাৰ এঘাৰ কাৰণ এঘাৰক এঘাৰ দ্বাৰা নিলে আপোনাৰ শেহে একৈশ পাৰি তুল্য আপোনাৰ এঘাৰ পাই গ'লে আপোনাক যদুৰ পইচা পচাৰি দেখোন যদুৰ পইচা কোনো আমি চেভেন এস বুলি তো চেভেন এক্সৰ মূল্য বাহাৰ কৰি দাবেন এক্সৰ মূল্য আপোনাৰ পাইছোঁ এঘাৰ চ' এঘাৰ শতা সতস্তৰী অৰ্থাৎ যাদু পাখেৰে সতস্তৰী টকা দেখোন উত্তৰ গুড়িক অপশন নম্বৰ টুটাই হৈ যাব আপোনাৰ সঠিক উত্তৰ অ'কে পৰৱৰ্তী প্ৰশ্ন প্ৰশ্নটি ৰ গোটেই পিৰে ছে মেণ্ডা মিছি অশি চৰুখাৰ অনুপাত যদি দুই অনুপাত তিনি হুই তে কাহাৰ সংখ্যা

ବତିଶ ଏବଂ ଅଠଚାଳିଶ ଓକେ ଏବଂ ଆନ୍ସର ଗୁଡ଼ିକ ମଧ୍ୟରୁ ଦେଖନ୍ତୁ ଅପସନ୍ ନମ୍ବର ଫୋର୍ ରହିଛି ଆପଣମାନଙ୍କର ସଠିକ ଉତ୍ତର କ୍ଲିୟର୍ ହେଲେ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଯିବା ଗୋଟିଏ ଶ୍ରେଣୀର ବାଳକ ଓ ବାଳିକା ସଂଖ୍ୟାର ଅନୁପାତ ହେଉଛି ପାଞ୍ଚ ଅନୁପାତ ସାତ ବାଳିକା ସଂଖ୍ୟା ପଇଁତିରିଶ ଆଉ ପାଞ୍ଚ ଜଣ ବାଳକ ସେହି ଶ୍ରେଣୀରେ ନାମ ଲେଖାଇବା ପାଇଁ ଆସିଲେ ତାହେଲେ ବାଳକ ଆଉ ବାଳିକାଙ୍କ ସଂଖ୍ୟାର ଅନୁପାତ କେତେ ହେବ ଆଉଥରେ କୋଶ୍ଚିନ୍ଟା ପଢ଼ୁଛି ଦେଖନ୍ତୁ ଗୋଟିଏ ଶ୍ରେଣୀର ବାଳକ ଆଉ ବାଳିକାଙ୍କ ସଂଖ୍ୟାର ଅନୁପାତ ଦେଇଛି ଆପଣଙ୍କୁ ପାଞ୍ଚ ଅନୁପାତ ସାତ ସେ କୋଶ୍ଚିନ୍ ରେ ତାପରେ ପୁଣି କହୁଛି ଯଦି ବାଳିକା ସଂଖ୍ୟା ପଇଁତିରିଶ ହୁଏ ଏବଂ ଆଉ ପାଞ୍ଚ ଜଣ ବାଳକ ସେହି ଶ୍ରେଣୀରେ ନାମ ଲେଖାଇବେ ତାହେଲେ ବାଳକ ଆଉ ବାଳିକାଙ୍କ ଅନୁପାତ କେତେ ହେବ ଆଚ୍ଛା ପ୍ରଥମେ ଆପଣଙ୍କୁ କହିଦେଇଛି ବାଳକ ବାଳିକାଙ୍କ ଅନୁପାତ ହେଉଛି ପାଞ୍ଚ ଅନୁପାତ ସାତ ସୋ ମନେ କରନ୍ତୁ ଆପଣଙ୍କର ବାଳକଙ୍କ ସଂଖ୍ୟା ହେଉଛି ଫାଇଭ୍ ଏକ୍ସ ଆଉ ବାଳିକାଙ୍କ ସଂଖ୍ୟା ହେଉଛି ସେଭେନ୍ ଏକ୍ସ অ'কে ক্লিয়ৰ হলে তশ্ন অনুসাৰে আপোনাক কণ দিছে না বািকা সংখ্যাটা হ'ল পঁইত্ৰিছ আমি বা সংখ্যা কুভেন এক্স বুলিভে এস ইৰ পঁইত্ৰিছ তই এছৰ মূল্য আপোনাৰ কেতিয়া কোনটো এসৰ মূল্য হ'ব পঁয়ত্ৰিছ বিভক্তক সাত দুৱু পাঁচ সাত পঞ্চা পঁইত্ৰিছ তে এ মূল্য আপোনাক পাইলে কেতিয়া পাইলে পাঁচ পাইলে হাঁ কি না এছৰ মূল্য আপোনাৰ কেতিয়া পাঁচ পাই গ'লে চ' আপোনাৰ এক্সৰ মূল্য পাইলে আপোনাৰ পাঁচ

কিন্তু সে কে কেউ আপ পাঁচ জন একট্রা বাড়ক আসি মিশিলে তাহলে পঁচিশে আপ পাঁচ মিশবে তাহলে বাড়ক সংখ্যা পুরোনা নূয়া বালক সংখ্যা কেত হয়ে যাবে বাড়ক সংখ্যা হয়ে যাবে তিরিশ সে কিন্তু আপ একট্রা পাঁচ জন বাড়ক আসি সেটি নাম লিখা তাহলে বাড়ক আালিকাঙ্ সংখ্যার অনুপাত কেত তাহলে দেখুন আপনার যদি পাঁচ জন আস মিশু তাহলে বাড়কঙ্ক সংখ্যা হয়ে যাও তিরিশ বাড়িকাঙ্ সংখ্যা সেই কনস্টাট অ মানে সেই পঁয়ত্রিশ কু পঁয়িশ তাহলে তিরিশ বিভক্তক পঁয়ত্রিশ তাহলে এমান অনুপাতটা কত হোক দেখুন আপনার पाँच र काटि पाँच सौतिस पाँच र काटि पाँच सौ पैँतिस त छ अनुपत सात तुतन आपक बात आसु छुपत सात जहाक रे ओके क्लियर परवर्ती प्रश्न र गोविन्द टंकार अनुपात हरि श्याम टंकार अनुपात संगे समान ରାମ ପାଖରେ ପଚାଶ ଟଙ୍କା ଶ୍ୟାମ ପାଖରେ ଦୁଇଶହ ଟଙ୍କା ଓ ହରି ପାଖରେ ଚାଳିଶ ଟଙ୍କା ଥିଲେ ଗୋବିନ୍ଦ ପାଖରେ କେତେ ଟଙ୍କା ଅଛି ବହୁତ ହି ସୁନ୍ଦର ଏବଂ ସହଜ କୋଶ୍ଚିନ୍ଟା ଆଉଥରେ ଦେଖନ୍ତୁ ଟିକେ ଲକ୍ଷ୍ୟ କରନ୍ତୁ ରାମ ଗୋବିନ୍ଦ ପାଖରେ ଥିବା ଟଙ୍କାର ଅନୁପାତଟା ହରି ଆଉ ଶ୍ୟାମର ଅନୁପାତ ସାଙ୍ଗେ ସମାନ ଏହାର ଅର୍ଥ କ'ଣ ଅର୍ଥ ଯେ ରାମ ଆଉ ଗୋବିନ୍ଦର ଟଙ୍କା ରାମର ଟଙ୍କା ଆଉ ଆପଣମାନଙ୍କର ଗୋବିନ୍ଦର ଟଙ୍କାର ଅନୁପାତ କାହାର ଅନୁପାତ କାହାର ଟଙ୍କାର ଅନୁପାତ ସାଙ୍ଗେ ସମାନ ନା ହରି শ্যাম এমানকৰ টকাৰব সৈতে সমান অৰ্থাৎ ৰাম বিভক্ত ৰামৰ টংা বিভক্ত গোবিন্দৰ টকা ইজু হৰিৰ টকা বিভক্তক শ্যামৰ টকা সো আপোন এই চাৰিজণকৰ তিনি জুল্যা কা কাৰ মূল্য দিছে ৰামৰ মূল্য টকা দি শ্যামৰ টকা দি হৰিৰ টকা দি আপোন কেৱল গোবিন্দৰ টকা পচাৰিছে চ' ইমপ্লাই চিহ্ন দেখোন ৰামৰ টকা আপোনাক কেতিয়া পচাশে

ଆପଣମାନେ ଜାଣିଥିବେ ଯେ ବେଗର ଫର୍ମୁଲା କ'ଣ ବେଗ ଆପଣଙ୍କର କ'ଣ ଫର୍ମୁଲା ବେଗ ହେଉଛି ଆପଣଙ୍କର ଦୂରତା ବିଭକ୍ତକ ସମୟ ବେଗ ହେଉଛି ଆପଣଙ୍କର ଦୂରତା ବିଭକ୍ତକ ସମୟ ଏ ହେଉଛି ଆପଣଙ୍କର ବେଗର ଫର୍ମୁଲା ସୋ ଆପଣମାନଙ୍କୁ ଶୋଭା ଆଉ ପ୍ରଭାର ବେଗର ଅନୁପାତ ଦେଇଛି ବେଗର ଅନୁପାତ କେତେ ଦେଇଛି ତିନି ଅନୁପାତ ଦୁଇ ସୋ ମନେ କରନ୍ତୁ ଜଣଙ୍କର ବେଗ ହେଉଛି ଥ୍ରୀ ଏକ୍ସ ଆଉ ଜଣଙ୍କର ହେଉଛି ଆପଣଙ୍କର ଟୁ ଏକ୍ସ ତ ବେଗ ହେଉଛି ଆପଣଙ୍କର କ'ଣ ନା ଦୂରତା ବିଭକ୍ତ ସମୟ ସୋ

তাহলে প্রভার আপন মানুষ সময় দিয়েছি আপনার তার দূরতা পচারছি তো আমি প্রথমে বাহার করি প্রভার বেগ বাহার করে দেওয়া প্রভার বেগটিকে আমি কে ধর টু এক্স বলে ধর টু ইন্টু এক্সর মূল্য আপনার কে পাইলে এসর মূল্য পাইলে তিন সো দুই তিন ছ কিলোমিটার পর আওয়ার তাহলে হয়ে গেল তার বেগ যদি প্রভার আপনার পাখে বেগ অ এবং সময় সো দূরতা কমিটি বাহির দূরতা বাহার করার হলে বেগক আপনার মানে সময় সহিত গুণি দেবে সো আপন মান বেগ হচ্ছে ছ কিলোমিটার পর আওয়ার এবং সময় হচ্ছে দুই ঘন্টা সো এই গুণি দিলে দে দুলে বার সো বার কিলোমিটর আপনার হয়ে যাব তাহলে প্রভার দূরতা বা প্রভা না বার কিলোমিটর যাব ওকে তাপরে নেক্সট কোশ্চিন যা এক স্কুললে মোট ছাত্রছাত্রী সংখ্যা ও ছাত্র সংখ্যার অনুপাত হোচি আঠ অনুপাত পাঁচ ছাত্র ছাত্র সংখ্যা ও ছাত্রী সংখ্যার অনুপাত কে ব্যায়ে প্রশ্নটি দেখুন টিকিান দিয়ে কোশ্চিন দেখুন প্রশ্নটি কোচি এক স্কুলের মোট ছাত্রছাত্রী সংখ্যা ও ছাত্র সংখ্যার অনুপাতটা হচ্ছে আঠ অনুপাত পাঁচ তাহলে ছাত্র সংখ্যা ও ছাত্রী সংখ্যার অনুপাত কে আচ্ছা পিলা মানে আমি মনে কর ছাত্রছাত্রী সংখ্যার যে আপনার অনুপাত আট অনুপাত পাঁচ এই ছাত্র ছাত্রী সংখ্যাটা আপনার এইট এক্স বলে ধর এবং কেবল ছাত্র সংখ্যাটি ধরুন ফাইভ এক্স তো এবে আপনার কোশ্চিনে কম পচারি ছাত্র সংখ্যা সহিত ছাত্রী সংখ্যার অনুপাত কে আচ্ছা পিলা মানে মতো কোয়াইপারে কি আমি ছাত্রী সংখ্যা কিপর বাহার করা মোট পিলা সংখ্য যদি ছাত্ৰ সংখ্যা ফেডিদেৱা ত'লে ছাত্ৰী সংখ্যা পাই যাবা ত' মোট পিলা সংখ্যা বা আপোনাৰ যাতে ক'ত ছাত্ৰ ছাত্ৰী সংখ্যা সেই আপোনাৰ এইট এলিকি তাৰু কেতিয়া ফেডি দেৱা না কেৱল ছাত্ৰ বা বালকমান সংখ্যা ফেড দাব অৰ্থাৎ ফাইভ এক্স ফেডিদেৱা সো এইট এছ ৰু ফাইভ এক্স গ'লে আপোনৰ উত্তৰ আচিব থ্ৰী এক্স যা কি ছাত্ৰীক সংখ্যা পাই গলে ছাত্ৰী সংখ্যা পাই থ্ৰী এক্স ছাত্ৰ মানৰ সংখ্যা হ'ল ফাইভ এক্স এবাৰ আপোনাৰ সেই অনুপাত বাহাৰ কৰোঁ সো ছাত্ৰ সংখ্যা অনুপাত ছাত্ৰী সংখ্যা সো ছাত্র সংখ্যা আপনার পাইলে কে ছাত্র সংখ্যা হচ্ছে আপনার ফাইভ এস এবং ছাত্রী সংখ্যা হচ্ছে থ্রি তো আপনার অনুপাত পে আসব পাঁচ অনুপাত তিন কে পাঁচ অনুপাত তিন যা কি অপশন নম্বর ওকে গোটি বিদ্যালয়ের শিক্ষক সংখ্যা ও বিদ্যার্থী সংখ্যার অনুপাত হোচি দুই অনুপাত একত্রিশ সে বিদ্যালয় যদি অঠাইশ জন শিক্ষক লে তাহলে বিদ্যার্থী সংখ্যা কেতে আচ্ছা এটি মধ্যে আপনার কন করবে না আপনার শিক্ষক সংখ্যা এবং বিদ্যার্থী সংখ্যার যে অনুপাততা দিয়ে হইছে তাকে সেখ্যা নেবে অর্থাৎ শিক্ষক সংখ্যা নেবে টু এক্স এবং বিদ্যার্থী সংখ্যা নেবে থার্টি ওয়ান এক্স তো বিদ্যালয়ের অঠাইশ জন

ଏବଂ ଉତ୍ତର ଆପଣଙ୍କ ରହିଛି ଅପସନ୍ ନମ୍ବର ଥ୍ରୀ ସରି ଫୋର୍ରେ ଏହି ଭିଡ଼ିଓର ଲାଷ୍ଟ କୋଶ୍ଚିନ୍ଟା ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ କହୁଛି ଗୋଟେ ଶ୍ରେଣୀରେ ବାଳକ ବାଳିକାଙ୍କ ସଂଖ୍ୟାର ଅନୁପାତ ହେଉଛି ଛଅ ଅନୁପାତ ସାତ ଆଉ ତେର ଜଣ ନୂତନ ବାଳକ ଆସି ନାମ ଲେଖାଇବାରୁ ବାଳକ ବାଳିକାମାନଙ୍କର ସଂଖ୍ୟାର ଅନୁପାତ ହୋଇଗଲା ସାତ ଅନୁପାତ ଛଅ ତାହେଲେ ବାଳକ ଏବଂ ବାଳିକାଙ୍କ ସଂଖ୍ୟା ପ୍ରଥମେ କେତେ ଥିଲା ଆଚ୍ଛା ତାହେଲେ କୋଶ୍ଚିନ୍ କହୁଛି ଗୋଟେ ଶ୍ରେଣୀରେ ବାଳକ ବାଳିକାଙ୍କ ସଂଖ୍ୟାର ଅନୁପାତ କେତେ ଥିଲା ଛଅ ଅନୁପାତ ସାତ ତା'ହେଲେ ଆମେ ସେମାନଙ୍କ ସଂଖ୍ୟାକୁ କେତେ ବୋଲି ଧରିବା ଆପଣମାନଙ୍କର

এছ ইজু টু ছেভেন বাই সিক্স চ' এই আপোনাৰ কণ কৰিব কৰি এছৰ মূল্য বাহাৰ কৰিব আপোনাৰ এই কোচিনৰ যি ইকুৱেচনটা নিজে চল্ভ কৰোঁ এইটো আপোনালোকৰ এচ ডব্লু ৰ আপোনাক অলৰেডি যিহেতু ইকুৱেচন কৰি দেলি কেৱল আপোনাক এই মূল্য বাহাৰ কৰিব পাৰিব বাহাৰ কলপেৰে আপোনাৰ মূল্য বাহাৰ কৰিব আৰুভেন এসৰ মূল্য বাহাৰ কৰিব কাৰণ সি আপোনাক পচাৰিছে যে বালক বা সংখ্যা মূলৰ কেতিয়া সংখ্যা মূলৰু কেতিয়া সিক্স এক্স আউ ছেভেন এক্স আপোনাৰ এই ইকেচনটো ইউজ কৰি মূল্য বাহিৰত কৰোঁ এক্স জেগাৰে তাৰ ভালুট পুড কৰি মতে আপোনাৰ কমেণ্ট চেকনৰে জনা যে বালক সংখ্যা কেতিয়াবা হ'ব আৰু বাৰিকা সংখ্যা কেতিয়া হ'ব অ'কে চ' আশা কৰি ভিডিঅ' ভাল লাগিছিল লাইক চাৰে ছবছক্ৰাইব কৰিব ভুলবেনি চ' পুনি আপোনাৰ সৈতে কেতিয়া গোটেই খাছ ভিডিঅ'ৰ ভেট হ'ব সেইবাবে বিদায় দিয়া বহুত বহুত ধন্যবাদ গড ব্লেছ ইউ অল থংক ইউ ভেৰিম